মাজত মাত্র কেইটামান ঘণ্টা আৰু সদৌ টাই আহোম ছাত্ৰসন্থাৰ ধেমাজি সদৌ আঞ্চলিক সমিতি আৰু ধেমাজি মহিলা সমিতিৰ যৌথ উদ্যোগত ধেমাজি ঐতিহাসিক কাছাৰী মৈদামত বাকৰিত অনুষ্ঠিত কৰা হ'ব মেৰা মেফিৰ কাৰ্যসূচী। ইতিমধ্যে যিসকল উদ্যোগতা সমিতিৰ বিষয়ববীয়া তথা বিভিন্ন কলা তেওঁলোকৰ কলা কলাখুৰীয়া যিসকলে আচলতে কোৰাছ পৰিৱেশন কৰিব তেওঁলোকে ইতিমধ্যে আখৰা ইতিমধ্যে অব্যাহত ৰাখিছে। মই এটা তাৰ দৃশ্যাংশ দেখুৱাইছোঁ। ইয়াত ধেমাজি ঐতিহাসিক কাছাৰী মৈদামত বাকৰিত দিনজোৰা কাৰ্যসূচীৰে মেৰা মেফি উদযাপন কৰা হ'ব। তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি চলোৱা হৈছে। আৰু ধেমাজি এই কাছাৰী মৈদামৰ বাকৰিত কাষতে এয়া যিহেতু হুলুং অফি বনোৱা হৈছে আৰু ইয়াতে তেওঁলোকে পূজা অৰ্চনা আগবঢ়াব আৰু মৌলুংসকলে ইয়াতে মন্ত্ৰোচ্চাৰণ তেওঁলোকৰ আচলতে নীতি নিয়মৰ মাজেৰে আচলতে ইয়াতে তেওঁলোকৰ অনুষ্ঠান অনুষ্ঠিত কৰিব। সদাম ইয়াৰ নাতি দূৰত্বত ইয়াত আচলতে মৈদাম তৰ্পণ কৰা হ'ব। সমান্তৰালভাৱে যিটো দিনজোৰা কাৰ্যসূচী ইয়াতে এই মেডাম ফি কাৰ্যসূচী ৰখা হ'ব আৰু এই অনুষ্ঠানত ৰাজ্যৰ কেইবাগৰাকী বিশিষ্ট ব্যক্তি ইয়াত উপস্থিত থাকিব। সমান্তৰালভাৱে ধেমাজি সমষ্টিৰ বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু, সাংসদ প্ৰদান বৰুৱাকে ধৰি এগৰাকী যিহেতু ইয়াত এটা আটন বুঢ়াগোহাঁই বঁটা প্ৰদান কৰা হ'ব আৰু এই আটন দৃশ্যাংশ দেখুৱাইছোঁ। এই কেন্দ্ৰীয়ভাৱে উৎপাদিত উদযাপিত হ'বলগীয়া মেডাম ফি কাৰ্যসূচী আমি দৃশ্যাংশ দেখুৱাইছোঁ। রাও জিন সিহি দাইনি রাও জিন পিনাও দাইনি জিন সি রং রই রং মায়া নাও সিং বং খাম ফি মাকান মাকা। হয় ইয়াতে যিহেতু যিহেতুলকৰ তাই যিহেতু কোৰাছ পৰিৱেশন কৰা হ'ব। সমান্তৰালভাৱে ইয়াত বিভিন্ন মৈদাম তৰ্পণৰ লগতে ইয়াত যিহেতু মুকলি সভাত যিহেতু ৰাজ্যৰ বহুকেইগৰাকী বিশিষ্ট ব্যক্তি অংশগ্ৰহণ কৰিব। মই পুনৰবাৰ দৃশ্যাংশ দেখুৱাইছোঁ। এয়া ধেমাজি ঐতিহাসিক কাছাৰী মৈদামত দিনজোৰা কাৰ্যসূচী উদযাপিত হ'বলগীয়া মেডাম ফিৰ দামচাও নয়ন কোঁৱৰ সোঁৱৰণী মঞ্চ ইয়াতে অনুষ্ঠিত হ'ব মুকলি সভা। সমান্তৰালভাৱে ইয়াতে বিভিন্ন কাৰ্যসূচী তেওঁলোকে ৰাখিছে সদৌ টাই আহোম ছাত্ৰসন্থাই আৰু বিশেষকৈ কথা অভিযোগ সমিতিৰ বিষয়ববীয়া আছে। সদৌ টাই আহোম ছাত্ৰসন্থাৰ যিহেতু উপসভাপতি মনোজ গগৈ আছে ইয়াতে এখন তেওঁ জড়িত আৰু তেওঁৰ গৃহ জিলাত এই যিটো অনুষ্ঠান আয়োজিত হৈছে আমি তেওঁৰ পৰা শুনে পোনে জানিবলৈ চেষ্টা কৰিম। আমি সদৌ টাই আহোম ছাত্ৰসন্থা ধেমাজি সদৌ আঞ্চলিক সমিতি ধেমাজি সদৌ মহিলা সমিতিয়ে যৌথভাৱে এবাৰ অষ্টম বাৰ্ষিক ধেমাজি কেন্দ্ৰীয় মেডাম মেফি। আমি মেডাম মেফিৰ অৰ্থটো হৈছে আত্মাৰ লগত পৰমাত্মাৰ মিলন। আমাৰ উপৰি পুৰুষসকলৰ পৰা আমি যিহেতু আশীৰ্বাদ বিচাৰিম যাতে সমাজৰ অপায় অমংগল অসূয়া প্ৰীতিবিলাক দূৰ হৈ এখন সুস্থ সমাজ গঠন কৰাৰ ক্ষেত্ৰত যাতে আমাক সাহস দিয়ে। আৰু মূল কাৰ্যসূচী হৈছে মাংগলিক অনুষ্ঠান। মেডাম মেফিৰ মূল কাৰ্যসূচী উপৰি পুৰুষসকলক আমি সন্তুষ্ট কৰি তেখেতলোকৰ পৰা জন্মিং লোৱাটোৱে হ'ল আমাৰ মূল অনুষ্ঠান। গতিকে অনুষ্ঠানটো ৰাতিপুৱা 9 বজাতে আৰম্ভ কৰিম। দিনটো চলি থাকিব। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে আহি আমাৰ যি অস্থায়ী চাওচেঙেন আৰু হলুং হপি আছে তাত আহি তেখেতলোকে সেৱা কৰিব পাৰিব, ফুৰা তাৰা জন্মিং ল'ব পাৰিব, উপৰি পুৰুষৰ জন্মিং ল'ব পাৰিব। আৰু ইয়াৰ লগে লগে আমি এটা সমন্বয় শোভাযাত্ৰা ৰাখিছোঁ। যিহেতু স্বৰ্গদেউ চুকাফাই সমন্বয়ৰ বাৰ্তাটো দি থৈ গৈছে, সমন্বয়ৰ জৰিয়তে এখন সুস্থিৰ সমাজ গঢ়িব পাৰি, সেইকাৰণে আমি সমন্বয় শোভাযাত্ৰা ৰাখিছোঁ। বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টিদলবিলাকে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব। শোভাযাত্ৰা উদ্বোধন কৰিব আমাৰ সন্মানীয় সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়াই, তেখেতক সহযোগিতা কৰিব সাহসী বঁটা প্ৰাপক অভিনেতা প্ৰযোজক নীপ কোঁৱৰ ডাঙৰীয়া। আৰু শোভাযাত্ৰা শেষ হোৱাৰ লগে লগে আমি মুকলি সভা আৰম্ভ কৰিম। মুকলি সভা উদ্বোধন কৰিব আমাৰ আটাচুৰ সভাপতি বসন্ত গগৈ ডাঙৰীয়া, নিৰ্দিষ্ট বক্তা হিচাপে থাকিব আটাচুৰ প্ৰাক্তন সম্পাদক গৌতম গগৈ ডাঙৰীয়া আৰু মুখ্য সম্পাদক নীতুমণি শইকীয়া ডাঙৰীয়া। সন্মানীয় অতিথি হিচাপে উপস্থিত থাকিব আমাৰ ডাক্তৰ ৰণোজ পেগু ডাঙৰীয়া আৰু আমাৰ বিভিন্ন জনগোষ্ঠীয় জাতীয় জনগোষ্ঠীয় সংগঠনৰ সভাপতি সম্পাদকসকলে মুকলি সভা শুৱনি কৰিব। গতিকে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ৰাইজৰ সহযোগিতা যে আমি পাম এই কথাটো আমি অনুধাৱন কৰিছোঁ। আজিৰ পৰিৱেশটো আমাক যথেষ্ট উৎসাহিত কৰিছে আৰু এইখিনিতে মেডাম মেফি বুলি ক'লে আচলতে প্ৰীতিভোজটো থাকেই। আমি প্ৰীতিভোজৰ ব্যৱস্থা কৰিছোঁ যাতে আমি সকলোৱে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে আমি সকলোৱে একেলগতে যাতে এমুঠি অন্ন গ্ৰহণ কৰিব পাৰোঁ। আটন বহাগোহাঁই বঁটাটো আমি সন্মানীয় আমাৰ প্ৰাইডিছ প্ৰাইভেট এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ মুখ্য পৰিচালন সঞ্চালক আমাৰ ৰিণিকী ভূঞা শৰ্মা বাইদেউলৈ আমি আটন বহাগোহাঁই বঁটাটো এবাৰ আমি প্ৰদান কৰিছোঁ আৰু লগতে এখনি পুলিন পুথৰ নামেৰে এখনি স্মাৰক গ্ৰন্থ আমি প্ৰকাশৰ ব্যৱস্থা কৰিছোঁ।